নমস্কার প্ৰিয় বন্ধু বান্ধৱীসকল, আজি আকৌ অন্য এটা ৰেচিপি লৈ আহিছোঁ। আজি ৰেচিপি মানে মই পাপৰ ভিডিঅ' এটা লৈ আহিছোঁ আৰু মই পাপৰনো কেনেকৈ অতি সহজতে কম সময়ৰ ভিতৰতে কেনেকৈ ইমানখিনি পাপৰ বনাব পাৰি মই তাকে দেখুৱাম ভিডিঅ' যোগে। আহকচোন চাই লওঁ মইনো কি কি লৈছোঁ। এইফালে মই লৈছোঁ এটা বাতি, দেখিছেনে বাতিটো কিমান ডাঙৰ। সেই বাতিটো জোখৰ মই পিঠাগুড়ি লৈছোঁ। প্ৰথমতে এক বাতি দিছোঁ আৰু পিঠাগুড়িখিনি ঘৰতে খুন্দি লোৱা পিঠাগুড়ি হয়। আৰু ইয়াতে মই দি দিছোঁ নিমখ, তাৰপিছত বেকিং পাউডাৰ আৰু জলকীয়া গুড়ি অলপ, জালুকৰ গুড়ি অলপ। যিহেতু পাপৰ বনাম সেইকাৰণে অকণমান জ্বলা হ'লে ভাল লাগে। এতিয়া মই অলপ অলপকৈ পানী দি পেলাই মই গোটেইখিনি ভালদৰে গুলি ল'ম আৰু একেবাৰতে পানীখিনি দি দিব নালাগে। যদি একেবাৰতে পানীটো দিয়া যায় বহুতে মানে ঢিলা হৈ যাব বেটাৰটো, সেইকাৰণে অলপ অলপকৈ পানী দি পেলাই মই জোখমতে বনাই লৈছোঁ। মই ইয়াতে পিঠাগুড়ি এবাতিহে ব্যৱহাৰ কৰিছোঁ, সেইকাৰণে সেইটো জোখত মই পানী দিব লাগিব। এয়া চাওকচোন, এইটো জোখত ৰাখিলেই হৈ যাব। এতিয়া মই বাতি তিনিটাত তিনিভাগ কৰি ল'ম, কাৰণ পাপৰ বনাম সেইকাৰণে বেলেগ বেলেগ কালাৰ হ'লে অলপমান ভাল লাগে। আৰু যদি আপোনালোকে ভাবে বগাকৈ বনাওঁ, সেই বগাকৈও বনাব পাৰিব। মই অলপ কালাৰ দি পেলাই মই কালাৰকৈ বনাম বুলি ভাবিছোঁ কেইটামান, সেইকাৰণে মই ফুড কালাৰ দি দিছোঁ। তিনিটা কালাৰ বনাম সেইকাৰণে মই তিনিটা কালাৰৰে ফুড কালাৰ দিছোঁ। এতিয়া মই এইখিনি ভালকৈ লৰাই দিছোঁ, মানে গোটেইখিনি ভালকৈ গুলি লৈছোঁ। এইটো দেখিছেনে, এইটো নীলা কালাৰটো, এইটো কালাৰ বহুত ভাল লাগে। আৰু এইফালে এয়া দেখিছেনে, এয়া হালধীয়া, আৰু এইফালে ৰঙা কালাৰটো দিছোঁ। ৰঙা মানে পিংক কালাৰে কালাৰটো বাৰু। আৰু আজি মই কিহত বনাম দেখিছেনে, মই কেইটামান খপ লৈ লৈছোঁ। এয়া প্লাষ্টিকৰ নিচিনা এনেকুৱা খপ ল'লে বহুতেই ধুনীয়া হয় পাপৰকেইটা, মানে চাইজটো একে জোখ হৈ যায় পাপৰখিনি আৰু সমান চাইজৰ খপ ল'ব লাগে। ইয়াতে মৌ টেমা খপ আছে, তাৰপিছত আৰু এনেকৈ মানে বহুতকেইটা খপ মই লৈ লৈছোঁ। ইয়াতে দেখিছেনে মই এনেকৈ এচামুচ দি পেলাই মই লাহেকৈ লৰাই দিছোঁ, তেতিয়া মানে একদম মিলি যাব। বেছি ডাঠকৈ দিলে যেতিয়া পাপৰখন শুকাই যাব তেতিয়া ফাটি যাব, সেইকাৰণে বেছি ডাঠকৈ দিব নালাগে। মই এনেধৰণে গোটেই খপকেইটাতে মই দি লৈছোঁ গোটেইখিনি। এতিয়া মই ইয়াতে বহাই দিছোঁ, এখন কেৰাহী বহাই দিছোঁ, তাতে মই দুগিলাচ পানী দি দিছোঁ। আৰু এইখন হ'ল ৰাইচ কুকাৰ, যিখন ফুটা ফুটা ঢাকনি থাকে সেইখনতে মই লৈছোঁ। এইখন ডাঙৰো হয় সেইকাৰণে হেৰি কৰিবলৈও ভাল। এতিয়া দেখিছেনে মই 5 মিনিটমান থকাৰ পিছতে মই এইখিনি লৈ আহিছোঁ, আপোনালোকক দেখুৱাই দিছোঁ আৰু ইমান ধুনীয়াকৈ হৈছে। লাহেকৈ চামুচে মই ধুনীয়াকৈ উলিয়াই দিছোঁ এয়া। আৰু চাইজটো দেখিছেনে ইমান ধুনীয়া ধুনীয়া। আৰু পাপৰ এইটো জোখৰ হ'লেই ভাল লাগে, আৰু ইয়াতকৈ ডাঙৰ হ'লে ইমান ভাল নালাগে, সেইকাৰণে মই সৰু সৰু খপতে বনাইছোঁ। আৰু এয়া চাওকচোন, মোৰ গোটেইখিনি বনোৱা হৈ গ'ল আৰু ইমান ধুনীয়া লাগিছে পাপৰখিনি দেখিবলৈ। আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন। আৰু মই কেইটামান হোৱাইট কালাৰত মানে মই অলপ ব্লু কালাৰ দি দিছোঁ, কি ধুনীয়া আছে। এয়া হ'ল মই ফেনৰ তলতে 2 ঘণ্টামান থকাৰ পিছতে ধুনীয়াকৈ শুকাই গৈছে, মই সেইখিনিও আপোনালোকক দেখুৱাই দিছোঁ কি ধুনীয়াকৈ শুকাই গৈছে। আৰু ৰ'দ হ'লে ৰ'দতো দিব পাৰে। এইখিনি হ'ল মোৰ শুকোৱাখিনি, যিখিনি মই শুকুৱাই ল'লোঁ। আৰু এইকেইদিন বতৰটো ডাৱৰীয়া সেইকাৰণে ৰ'দ নাই, মই ফেনৰ তলতে শুকোৱালোঁ। এতিয়া মই এখন ভাজি পেলাই আপোনালোকক, 2খনমান ভাজি পেলাই মই দেখুৱাই দিছোঁ চাওকচোন। দেখিছেনে কি ধুনীয়াকৈ
মানে ফুলি গৈছে মই একদম কম তেলত ভাজিছো হে কারণে আপনালকে ভাজুতে অকনমান তেলটো বেছিকে দিব মই এনে আপনালক ভিডিওটো দেখুৱাব কারণে হে মই দুখনমান ভাজি পেলা দেখুৱাই দিছো একি ধুনিয়াকে ফুলি গৈছে দেখিছেনে আৰু যদি আপনালকে ভাবে এনে ধৰণে বনামলি একদম ধুনিয়াকে বনাব পাৰিব আজি ভিডিওটো কেনেকুৱা লাগিলে আপোনালোকে কমেন্ট এটা কৰি জনাবলে নাপাহৰিব যদিহে ভিডিওটো চাই পেলাই ভাল পায় তেনেহলে লাইক কমেন্ট এটা কৰিব আৰু আজি ভিডিওটো ইমানে আছিলে ধন্যবাদ।